ছাত্র ছাত্রী সকল, আজি আমি সপ্তমমান শ্রেণীর পড়া গণিত বিষয়ের পড়া অনুশীলনী 5.1 দুই নম্বর প্রশ্ন উত্তর করবলে ওলাইছো। চা তোমালে এজোর পূরব কোণর মাপর পার্থক্য 22 ডিগ্রি হলে কোণবুর মাপ নির্ণয় করা। পূরব কোণ মই কৈছিলো যে আগতে কৈছিলো মই আগৰ লাষ্ট ইউটিউব ভিডিঅ'ত মই দিছিলোঁ যে দুটা কোণৰ যোগফল যদি 90 ডিগ্ৰী হয় তেনেহ'লে সিহঁতক পূৰক কোণ বুলি কোৱা হয়। গতিকে কেনেকৈ ধৰিবা, ধৰা হ'ল কোণ দুটা, এটা যদি এক্স লোৱা তেনেহ'লে আৰু কি ল'ব লাগিব, যিহেতু পূৰক কোণ মানে দুটা কোণৰ যোগফল 90 ডিগ্ৰী, যদি এটা আমি এক্স লওঁ তেনেহ'লে আনটো ল'ব লাগিব 90 বিয়োগ এক্স, এনেকৈ ল'বা 90 বিয়োগ কি এক্স। এতিয়া কি বুলি কৈছে, এতিয়া কি বুলি কৈছে চোৱা তোমালোকে, এযোৰ পূৰক কোণৰ মাপৰ পাৰ্থক্য 22 ডিগ্ৰী হ'লে মাপৰ পাৰ্থক্য, পাৰ্থক্য মানে হৈছে বিয়োগ, বিয়োগ চিহ্ন মানে আমি এনেকৈ কৰিব লাগিব যে এটা হৈছে এক্স মানে এটা 90 বিয়োগ এক্স আছে, লিখি লোৱা 90 বিয়োগ এক্স লিখিলোঁ, আৰু এটা আছে এক্স, সি এই দুটা কোণৰ মাজৰ পাৰ্থক্য, পাৰ্থক্য বুলি ক'লে কিয় পাৰ্থক্য দিয়া আছে মানে বিয়োগ, পাৰ্থক্য মানে বিয়োগ চিহ্ন, কিমান পাৰ্থক্য দিয়া আছে 22 ডিগ্ৰী, মানে সমান 22 ডিগ্ৰী হ'ব। ঠিক আছে, এতিয়া চোৱা ইয়াতে সমান চিন আছে, ইয়াতে মই তেতিয়া বা চিন দিম, 90 আছে 90 লিখিলোঁ, এক্স বিয়োগ বিয়োগ থাকিলে বিয়োগ দিবা, এক্স আৰু এক্স কেইটা এক্স আছে, ইয়াতে বিয়োগ বিয়োগ থাকিলে বিয়োগ, এক্স এক্স কেইটা আছে, দুটা এক্স আছে, 2x লিখিবা, এনেকৈ লিখিবা দেই, আৰু ইয়াতে আছে 22 ডিগ্ৰী। এতিয়া চোৱা তোমালোকে 90টো লিখা ইয়াতে 90, এই সমান চিহ্নত ইটো হওক বাওঁফালে লৈ আহ, 22ক এইপিনে একো নাই মানে যোগ আছে, ইভাগে আহিলে কি হ'ব বিয়োগ হ'ব, আৰু যোগ হৈ আছে এইটো যদি সোঁফালে যায় যোগ 2x হ'ব, বিয়োগটো যোগ হৈ যায়, যোগটো আমি নিলিখোঁ, ঠিক আছে, বিয়োগ থাকিলে যোগ হ'ব। এতিয়া 90ৰ পৰা 22 গ'লে কিমান, 90ৰ পৰা 22 যদি বিয়োগ কৰি দিওঁ 8, 8ৰ পৰা 2 গ'লে কিমান থাকে 6, 68 আৰু 2x আছে। এতিয়া চাবা এক্স লিখিবা, দুইটো ইয়াতে পূৰণ হৈ থাকিলে দুইটো ইপিনে তলত আহিব আৰু ওপৰত থাকিব 68, সেই 68ক 2ৰে ভাগ কৰা, 68ক 2ৰে যদি আমি ভাগ কৰোঁ 2, 3 × 6, 8 থাকিল, 4 × 2 কিমান 8 মানে 34, তো ভাগ কৰি দিয়া কিমান হ'ব 34, 34, অৰ্থাৎ এক্সৰ মান হ'ব 34, কিমান পাইছা 34। হাঁ, এতিয়া মই এইটো মুচি দিলোঁ, এতিয়া কৈছে কি কোণবোৰৰ মাপ নিৰ্ণয় কৰা, গতিকে এতেকে কোণ দুটা হ'ল, এটা কিমান পাইছা, কি কি আছিল, এটা আছিল এক্স সমান আৰু কি আছিল 90 বিয়োগ এক্স, এই দুটা কোণ দেই, এটা হৈছে এক্স এটা হৈছে 90 বিয়োগ এক্স, গতিকে এক্সটো কিমান আছে 34 লিখি দিয়া, 34 ডিগ্ৰী দিবা দেই, আৰু 90 লিখিবা, 90 লিখা বিয়োগ এক্স, এক্স মানে কিমান পাইছা 34 লিখি দিয়া 34, অৰ্থাৎ ইয়াৰ উত্তৰ কিমান হ'ব, বিয়োগ কৰা 90ৰ পৰা 34 গ'লে কিমান 6, 8ৰ পৰা 3 গ'লে 5, 56 ডিগ্ৰী, গতিকে এইটো আৰু এইটো হৈছে আমাৰ উত্তৰ। ঠিক আছে, লিখি লওঁ তোমালোকে, এতিয়া 4 নম্বৰ প্ৰশ্ন, 3 নম্বৰটো মই কৰি দিছোঁ, 4 নম্বৰটো কৰি আছোঁ, এযোৰ সম্পূৰক কোণৰ, সম্পূৰক কোণ মানে আমি পাইছিলোঁ যদি দুটা কোণৰ যোগফল 180 ডিগ্ৰী হয়
যদি দুটা গুণৰ যোগফল 180 ডিগ্ৰী হয় তেতিয়া তাক সম্পূৰক গুণ বুলি কোৱা হয় এজোৰ সম্পূৰক গুণৰ ডাঙৰ গুণটোৰ মাপ সৰু গুণটোৰ মাপতকৈ 44 ডিগ্ৰী বেছি কোন দুটাৰ মাপ নিৰ্ণয় কৰা এটা কাম ধৰি লওঁ ধৰা হ'ল ডাঙৰ কুণটো কিমান ধৰিছোঁ এক্স এতেকে সৰু কুণটো হ'ব সম্পূৰক কুণটো গতিকে 180 আহিব 180 পৰা এই এক্সটো বিয়োগ কৰি দিবা এনেকৈ ল'বা এনেকৈ ধৰিবা ধৰা হ'ল ডাঙৰ কুণটো এক্স সৰু কুণটো তেতিয়া কিমান হ'ব 180 বিয়োগ কি এক্স 180 কি হৈছে সম্পূৰক কুণ দিয়া আছে সেইকাৰণে 180 বিয়োগ এক্স এনেকৈ ল'বা ঠিক আছে মনত ৰাখিব লাগিব এতিয়া কি কৈছে চোৱা প্ৰশ্নত কি দিছে যে এযোৰ সম্পূৰক কুণৰ ডাঙৰ কুণটোৰ মাপ ডাঙৰ কুণটো কিমান আছে এক্স এক্স লিখিবা সমান চিহ্ন ডাঙৰ কুণটোৰ মাপ সৰু কুণটোৰ মাপতকৈ সমান দি পেলাই সৰু কুণটো কিমান আছে 180 বিয়োগ এক্স 180 বিয়োগ এক্স কিমান বেছি 44 ডিগ্ৰী বেছি বেছি মানে হৈছে যোগ চিহ্ন 44 ডিগ্ৰী আরেকবাৰ কৈ দি আছোঁ ডিগ্ৰী দিবা ইয়াতে যে ডাঙৰ কুণটোৰ মাপ ডাঙৰ কুণটো কিমান আছে এক্স এক্স দিলা সমান চিহ্ন সৰু কুণটোৰ মাপতকৈ সৰু কুণটোত কিমান আছে সৰু কুণটো 180 বিয়োগ এক্স 180 বিয়োগ এক্স 44 ডিগ্ৰী বেছি মানে যোগ 44 ডিগ্ৰী হৈছে এতিয়া এক্স বিয়োগ এক্সটো কিমান লৈ আহা যোগ এক্স হৈ যাব এই 180 আৰু 44 ডিগ্ৰী যোগ কৰি দিম 180 যোগ 44 চাৰি 12 এক আৰু এক 224 ডিগ্ৰী বাচিন দিলোঁ এক্স এক্স কেইটা আছে দুটা আছে 2x সেইটো 224 ডিগ্ৰী গতিকে এক্স সমান 224 লিখিম ডিগ্ৰী দুইটো পূৰণ হৈ আছে ইভাগে তলত যাব আৰু ইয়াক কাটিব লাগিব কাটিলে কিমান হ'ব 224ক দুয়ে দি ভাগ কৰা 2 × 2 = 2 কিমান থাকে 4 2 × 2 = 4 112 কাটি দিয়া 112 হ'ব গতিকে এক্সৰ মানটো হৈছে 112 ডিগ্ৰী মই এইখিনি মুচি দিম মোৰ তলত জেগা নাই সেইকাৰণে মই ইয়াত কৰি আছোঁ ঠিক আছে মোৰ দ্বিতীয় পৃষ্ঠা তলত জেগা নাই কাৰণে কোন দুটাৰ মাপ নিৰ্ণয় কৰা এটাকে ডাঙৰ কোনটো এটাকে ডাঙৰ কোন কিমান আছে সমান ডাঙৰ কোন মানে হৈছে এক্স আৰু এক্স কিমান পাইছা 112 ডিগ্ৰী ডাঙৰ কোন মানে হৈছে এক্স এক্স কিমান পাইছা 112 ডিগ্ৰী আৰু এতিয়া সৰু কোণটো কিমান আছিলে সৰু কোণটো আছিলে 180 বিয়োগ এক্স লিখি দিব ইয়াতে 180 বিয়োগ এক্স গতিকে 180 ডিগ্ৰী বিয়োগ এক্স এক্স মানে কিমান পাইছা 112 এক্সৰ জেগাত 112 বহুৱাই দিয়া এতিয়া আমি বিয়োগ কৰিব লাগিব 180 বিয়োগ 112 180ৰ পৰা 112 বিয়োগ কৰি দিওঁ 8 থাকিব 7ৰ পৰা 1 গেলে 6 থাকিব 0 তাৰমানে 68 ডিগ্ৰী গতিকে ইটো হৈছে উত্তৰ তোমালোকৰ ডাঙৰ কোণ আৰু সৰু কোণটো হৈছে 68 ডিগ্ৰী এতিয়া ছাত্ৰ ছাত্ৰীসকল তোমালোকে 5.1 অনুশীলনীৰ পৰা 2 নম্বৰ আৰু 4 নম্বৰটো হোমৱৰ্ক হিচাপে কৰিবা আৰু কৰি পেলাই হোৱাটছআপ গ্ৰুপত আপলোড কৰিবা ধন্যবাদ